নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল শাওন মাহটোলৈ আপোনালোকৰ মনত পৰিছেনে শাওণ মাহৰ বলব হয় অৰ্থাৎ মহাদেৱৰ ধামত পানী ঢালা হয় কিমান দূৰ দূৰণিৰ পৰা খালী ভৰিয়ে খোজকাঢ়ি বাবাৰ ধামত পানী ঢালিবৰ কাৰণে মনৰ আশা পূৰ্ণ কাৰণে খালী ঘূৰিয়ে খোজকাঢ়ি আহে বাবাৰ আশীৰ্বাদ ল'বলৈ বাবাৰ ধামত আপোনালোকে এটা কাম কৰিব একত্ৰিছটা বেলপত্ৰ বা এশ এটা বেলপত্ৰ মালা গাঁঠি মহাদেৱক অৰ্পণ কৰিব আৰু গাখীৰ ঢালিব ধতুৰা ফুল বা ধতুৰা গুটি বগা পদুম ফুল দিব এই ক্ষেত্ৰত সোনকালে আপোনাৰ মনৰ কামনা পূৰ্ণ হয় বুলি কোৱা হয় গতিকে যিসকলৰ যু যুৱক যুৱতী বিবাহৰ বন্ধন আছে তেওঁলোকে বিবাহৰ যুগ আহিবৰ কাৰণে একত্ৰিছটা বেলপত্ৰ মালালৈ আৰু বাবাৰ সম্পূৰ্ণ মহাদেৱে সকলো থকা ফটো একপি লৈ এখন শৰাই প্ৰদান কৰক শৰাইখনত কি কি থাকে আপোনালোকে গম পায়েতো সেইটো বহলাই কোৱা উচিত নহয় আৰু বগা বস্ত্ৰ দান কৰক তাৰোপৰি আপোনালোকৰ যদি ৰোগ ব্যাধি হয় গৰু ঘিউ দান কৰকচোন তাৰ পৰা আপোনালোকে আৰু এটা কথা কৈ ক'ব পাহৰিছোঁ সেই বল বমত যেতিয়া শৰাইখন দি শেষ হয় তেতিয়া বিবাহ বন্ধনৰ যুৱক যুৱতীসকলে সেই পানী যোৱা নলাটো বাবাৰ ধামৰ পানী যোৱা নলাটো যিবিলাক হেলুৱৈ নিচিনা সেউজীয়া পদাৰ্থ আছে বা তাৰ অকণমান ফুট লওক নলাৰে যোৱা পানীখিনি প্ৰসাদ হিচাপে আপোনালোকে গ্ৰহণ কৰকচোন আপোনালোকৰ বিবাহ মুকলি হ'ব বিবাহৰ যুগ আহিব গতিকে দেৰি নকৰিব মনৰ আশা পূৰ্ণ হ'বলৈ আপোনালোকে প্ৰতিটো সোমবাৰ পালন কৰক